আহি গা পা ধুলোঁ, ধুই এতিয়া মই ব্ৰেড আমলেট বনাম। কেনেকৈ বনাওঁ হৈছে নাই মই চাওঁচোন বলক। তাত এতিয়া মই আজি ব্ৰেড আমলেট বনাম বুলি ব্ৰেড আনিবলৈ দিলোঁ। সেয়া দিম, এতিয়া ভাঙিছোঁ কেনেকৈ ভাঙি আপোনাক চাওক বনাব। বনা হৈছে নাই হোৱা নাজানো আৰু, শিকিছোঁ, ভুল হ'লে আপোনালোকে শুধৰাই ল'ব। এটা দিম, এটা লোকেল দিম, লোকেল দিম হয় কিনা নহয় পটলকে মুৰ্গী কৰি না, সেইকাৰণে অকণো এৰিব নোৱাৰি। হেৰিটো পৰি গ'ল চাউল, এটা লোকেল দিম, এটা চাউনি দিম, কি টেষ্ট লাগিব, আৰু এটা লাগিব দি খানা আহিবা। আৰু এটা বনোৱা